নমস্কাৰ দৰ্শক সকল, সকলোকে স্বাগতম জনাইছোঁ ব্যতিক্ৰম মা ষ্টৰী বিশেষ আয়োজন। দৰ্শকসকল, কোভিড-19 আমাক সকলোকে আক্ৰমণ কৰিছে, এটা চকুৰে মনিব নোৱাৰা বীজাণুৰ প্ৰত্যক্ষভাৱে নহ'লেও পৰোক্ষভাৱে এটা এনে এটা আক্ৰমণ যিটো আক্ৰমণৰ দ্বাৰা আমি মানসিকভাৱে আৰম্ভণি সময়তে বহুলাংশে বিধ্বস্ত হৈছিলোঁ। কিন্তু এতিয়া আমি লাহে লাহে শিকিছোঁ যে কোভিড-19 এই চকুৰে মনিব নোৱাৰা বীজাণুৰ লগত আমি সহ অৱস্থান কৰিব লাগিব। এই সহ অৱস্থান কেনেকৈ কৰিম এই সম্পৰ্কটো চিকিৎসকসকলে আমাক কৈ দিছে। সামাজিক দূৰত্ব বৰ্তাই ৰাখিব লাগিব, মাস্ক পিন্ধিব লাগিব আৰু পৰিষ্কাৰ পৰিচ্ছন্নভাৱে থাকিব লাগিব। যদিও লকডাউন খুলিলে তথাপিও কিন্তু আমি চৰকাৰী নীতি নিৰ্দেশনাখিনি মানিয়েই চলিব লাগিব। এই যে লকডাউন এটা হ'ল, সেই সময়তে কিন্তু বহুলোকে বহুখিনি ভাল কাম কৰিব পাৰিলে, কাৰণ অপৰ্যাপ্ত সময় পালে আৰু তাৰ ফলাফলসমূহ আমি ইতিমধ্যে ছ'চিয়েল মিডিয়া, বাতৰি কাকত আদি বিভিন্ন প্ৰকাৰে আমি দেখা পায়েই আছোঁ। আৰু এই লকডাউনৰ লগত সংগতি ৰাখি আমি ব্যতিক্ৰম মাছ ধৰি এটি বিশেষ অনুষ্ঠান আয়োজন কৰিছিলোঁ আৰু এই অনুষ্ঠানত আমি অসমৰ বৰেণ্য শিল্পীসকলক আমন্ত্ৰণ জনাই আনিছিলোঁ। আজি এনে এজন শিল্পী আমাৰ মাজত আহি উপস্থিত হৈছেহি, যিজন শিল্পী আমাৰ সকলো অতি শ্ৰদ্ধাৰ আৰু সেইজন শিল্পীৰ গীত আমি সকলোৱে খুব ভাল পাওঁ। আপোনালোকৰ বাবে এজন চিৰপৰিচিত শিল্পী আৰু সেইজন শিল্পী আছে যশস্বী গায়ক শ্ৰীযুত অনিৰ্বাণ দাস ডাঙৰীয়া। দাদা, আপোনাক স্বাগতম জনাইছোঁ। নমস্কাৰ। ডক্টৰ শ্ৰীযুত অনিৰ্বাণ দাস ডাঙৰীয়া, তেখেত এডিচনেল চিফ ইঞ্জিনিয়াৰ পলিউশ্যন কণ্ট্ৰল বোৰ্ড। আৰু দাদা আজি আমাৰ মাজলৈ আহিলে আমাৰ খুব ভাল লাগিছে। দাদা, আপুনি আমাৰ মাজলৈ আহিলে আমি অতি সুখী। আজি যে আপুনি আমাৰ মাজলৈ আহিলে, আপোনাক এটা অতি সামান্য উপহাৰ দিব বিচাৰিছোঁ। এখন মাস্ক, আমি টুৰিজিমৰ সহযোগত ব্যতিক্ৰম মাছদুৱে এই মাস্কখন তৈয়াৰ কৰিছে আৰু এখন কটন কাপোৰৰ। হয়, যিসকল আৰ্থিকভাৱে অনগ্ৰসৰ মহিলা তেওঁলোকক এই মাস্কখন তেওঁলোকে তৈয়াৰ কৰিছে, আমি কাপোৰখিনি আমি দিছোঁ। আৰু এই আৰ্থিকভাৱে অনগ্ৰসৰ মহিলাসকলে দৈনিক এই মাস্ক তৈয়াৰ কৰি তেওঁলোকে এটা অৰ্থ সংগ্ৰহ কৰিব পাৰিছে, তাৰ দ্বাৰা তেওঁলোকৰ ঘৰখন পৰিচালিত হৈছে আৰু মাস্কটো সকলোৰে বাবে এতিয়া বাধ্যতামূলক। হয়, ইণ্ডিয়ান টুৰিজিমৰ সহযোগত এই তৈয়াৰ কৰা এই মাস্কখন খুব কম খৰচত আমি সৰ্বসাধাৰণলৈ বিতৰণ কৰিছোঁ, তাতে আপোনাক এই মাস্কখন প্ৰদান কৰিছোঁ। বহুত ধন্যবাদ। আৰু দাদা, এইখন এখন কেলেণ্ডাৰ, আমি কেলেণ্ডাৰখন আপোনাক দিছোঁ। আপুনি বহুত ধন্যবাদ। দাদা, আপোনাৰ এটা দীঘলীয়া সাংগীতিক যাত্ৰা আৰু এই যাত্ৰাটোত আপোনাৰ গীতৰ কথা ক'বলৈ গ'লে মোৰ এগৰাকী মহিয়সী নাৰীলৈ মনত পৰে, যিগৰাকী মহিয়সী নাৰী তেখেতক কি পৰিচয়ে মই তেখেতৰ সম্ভাষণ জনাম মই সদায় চিন্তা কৰোঁ। এগৰাকী গীতিকাৰ, এগৰাকী সুৰকাৰ, এগৰাকী গায়িকা, এগৰাকী লেখিকা, এগৰাকী অধ্যাপক, এগৰাকী কৃতি তেখেত এগৰাকী অধ্যাপক আৰু তেখেতৰ যিটো বিষয় সেইটো বিষয়ত তেখেতে ইমান কিতাপ লিখিলে। তেওঁ যদি এগৰাকী আমি শিক্ষয়িত্ৰী বুলিয়েই কওঁ, অন্য বিভূষণ যদি এৰি দিওঁ, শিক্ষয়িত্ৰী বুলি ক'লে এক অনন্য চিনাকি। আৰু আটাইতকৈ ডাঙৰ কথা, তেখেত এগৰাকী কৃতি মাতৃ, এগৰাকী সফল মাতৃ। সেইগৰাকী মাতৃয়ে, সেইগৰাকী নাৰীয়ে আপোনাৰ মাতৃ ডক্টৰ লক্ষ্যহীৰা দাস। আৰু এই অনুষ্ঠানটো আৰম্ভ কৰাৰ আগতে মোৰ অতি শ্ৰদ্ধাৰ ডক্টৰ লক্ষ্যহীৰা দাস বাইদেউলৈ মই মোৰ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। 90 বছৰ হৈছে নেকি বাইদেউ? 90 বছৰীয়া জীৱনটোত বাইদেউ ইমান কাম কৰিলে, ইমান কাম কৰিলে, শিশু সাহিত্য ক্ষেত্ৰখনতেই হওক বা অবাধ বিচৰণ বাইদেউৰ কৰ্মক্ষেত্ৰখনত। আৰু সেই লক্ষ্যহীৰা দাস বাইদেউৰ কনিষ্ঠ পুত্ৰ শ্ৰীযুত অনিৰ্বাণ দাস ডাঙৰীয়া। দাদা, বাইদেউৰ কথাৰে যেতিয়া আৰম্ভ কৰিছোঁ, এগৰাকী সেইগৰাকী মহিয়সী নাৰী আপোনাৰ মাতৃ, আপোনাৰ আপোনাৰ সাংগীতিক জীৱনত নিশ্চয় তেখেতৰ অপৰিসীম প্ৰভাৱ পৰিছে। হয়, সৰুৰ পৰা তেখেতৰ পৰা মই যথেষ্ট মানে সংগীতৰ শিক্ষা লৈছোঁ, মানে শাস্ত্ৰীয় সংগীতৰ পৰা আৰম্ভ কৰি বহুত ফ'ক মিউজিক আৰু বিভিন্ন ধৰণৰ গীত তেখেতে মোক শিকাইছিলে, জ্যোতি সংগীত, বিষ্ণুৰাভ সংগীত বা তেনেকুৱা ধৰণৰ। চ' সেনেকৈ সংগীতত মই তেওঁৰ পৰাই অনুপ্ৰেৰণা পালোঁ সৰুৰ পৰাই আৰু। দাদা, আমি শুনিবলৈ পাইছোঁ দুদিন আগতে আপোনাৰ জন্মদিন হৈ আছে আৰু এগৰাকী মাতৃ, যিগৰাকী মাতৃ, মাতৃগৰাকী যেতিয়া গুৰু হয় তেতিয়া সেই মাতৃগৰাকী, তেতিয়াহ'লে সেই সম্পৰ্কটো বেলেগ হয়। আপোনাৰ সাংগীতিক জীৱনৰ, শাস্ত্ৰীয় সংগীতৰ জীৱনৰ গুৰু, আৰম্ভণি গুৰু আপোনাৰ মাতৃ, আপোনাক এটা গীত উপহাৰ দিছিল, সেই গীতটোৱে যদি অনুষ্ঠানটো আৰম্ভ কৰোঁ খুব ভাল লাগিব। মোৰ অতি সৌভাগ্য বুলিয়ে ক'ব পাৰোঁ যে মোৰ মায়ে মোক মষ্ট প্ৰেচিয়াছ গিফ্ট ইন মাই লাইফ যিটো মই পাইছোঁ
মাইতী গীত মূল লিখিছিলে মোৰ জন্মদিন উপলক্ষে সেই গীতটি অকণমান গাই শুনাব খুজিছোঁ আৰু এটা কথা এটা কৈছে যে তেখেতে বিশ মিনিটৰ ভিতৰত গোটেই গীতটো কমপ্লিট কৰি মানে মোক দিছিলে মানে লিখি নব্বৈ বছৰ বয়সত তেখেতে আৰু গাই শুনাইছোঁ জীৱনে বিচাৰে কি মই তুনে জানিলো জীৱনে বিচাৰে কি মই তুনে জানিলো কোনেনো কবহি মোক মনেৰে কি বিচাৰিলো গোপন মন কত যে বুজ সপোনরে রূপ সায়া স্নেহর শীতল পরহনে খানে মন জুরনিয়া মায়া গোপন মন কত যে বুজ সপোনরে রূপ সায়া স্নেহর শীতল পরহনে খানে মন জুরনিয়া মায়া হৃদয়ে বিচারে কি মই তুনু বুঝিলু কোনেনো কবহি মো পায়ু কি হেরু কত মায়াময় অপরূপ ছবি বারে বারে আহে যায় মনে দেখু মোর সহারি জনাই প্রাণর পরশ পায় হৃদয়ে বিচারে কি মই তুনু বুঝিলু কোনেনো কোনেনো কবহি মো কি পালো কি নেপালো জীৱনে বিচাৰে কি মই তুনে জানিলো বাহ খুব সুন্দৰ মোৰ আৰু এটা কথা সুধিব মন গৈছে আপোনালোকৰ মাতৃ আৰু পুত্ৰ সম্পৰ্কটো কেনেকুৱা মানে যিগৰাকী নাৰীয়ে উৰেটো জীৱন কেৱল সৃষ্টি সাধনাতে মগ্ন হৈ আছে সেইগৰাকী নাৰীয়ে আপোনাৰ মাতৃৰ লগত আপোনাৰ পুত্ৰ হিচাপে এজন সংগীত শিল্পী হিচাপে সম্পৰ্কটো কেনেকুৱা তাৰ ওপৰত গুৰু শিষ্য হয় সম্পৰ্ক বুলি মাৰ লগত যিটো সম্পৰ্ক সেইটো যথেষ্ট ঘনিষ্ঠ আৰু তাৰ বাহিৰে আৰু মাৰ যিখিনি মানে মোক শিক্ষা দিলে বা মোক যিখিনি শিক্ষাৰ ক্ষেত্ৰত বা সংগীতৰ ক্ষেত্ৰত সেইখিনিতো আৰু কোনো মানে হেৰি নাই আৰু ভাবিব নোৱাৰোঁ যিখিনি মানে তেখেতৰ মানে মানে মই সেইটো কেতিয়াও মানে পাহৰিব নোৱাৰোঁ তেখেতে যিটো কৰিলে মানে হয় দাদা লকডাউন হৈ গ'ল লকডাউন কেইবাটাও ষ্টেজ আমি পাৰ কৰিলোঁ লকডাউনৰ সময়খিনিত সাধাৰণতে সৃষ্টিশীল ব্যক্তিসকলে কিবা এটা সৃষ্টিত মগ্ন হৈ আছিলে আপুনি কেনেধৰণে পাৰ কৰিলে সৃষ্টি মানে ময়ো কেইবাটাও ধৰক গানৰ মানে গান সুৰ কৰিলোঁ আৰু কিছুমান গান মই শুনিলোঁ যথেষ্ট শিকিলোঁ সেনেকৈ মই মোৰ লকডাউন সময়খিনি অতি সুন্দৰভাৱে পাৰ কৰিলোঁ হয় মানে গীতৰ মাজতে আপুনি পাৰ কৰিলে হয় গীতৰ কথালৈ আহোঁতে মোৰ মই জনাত যতটো সম্ভৱ 1979ত আপোনাৰ অনাতাৰ কেন্দ্ৰৰ দ্বাৰা গীত আপুনি বাণীবদ্ধ কৰিছিল তাত 1979তে আপোনাৰ গীত অনাতাৰ কেন্দ্ৰৰ দ্বাৰা সম্প্ৰচাৰ হৈছিল কোনটো গীত গাইছিলে তেতিয়া পৰিৱেশটো কেনেকুৱা আছিল অনাতাৰ কেন্দ্ৰৰ তাৰ পৰিৱেশটো সুন্দৰ পৰিৱেশ আছিল তেতিয়া সেই সময়ত মই খুব লাকি বুলিয়ে কওঁ সেইটো সময়ত মানে বহুত ডাঙৰ শিল্পীসকল ধৰক পুৰুষোত্তম দাস হেমেন হাজৰিকা ৰুদ্ৰ বৰুৱা খগেন মন্ত্ৰ আদি মহান শিল্পীসকলক আকাশবাণীত লগ পাইছিলোঁ আৰু সেই মেৰা সাথ কোই না দে সকা মেৰা সাথ কোই না দে সকা মেৰী হসৰতে হে ধোঁৱা ধোঁৱা
शबे फिराक बे बसी मैं तड़प तड़प के जिया तो क्या मेरे ख्वाब मुझसे बिछड़ गया गम बनी सा गम पम ग सनी स गम बनी स ग माग सनी मैं तड़प तड़प के जिया तो क्या मेरे ख्वाब मुझसे बिछड़ गया मैं उदास घर सदा सही मैं उदास घर सदा सही मुझे दे न कोई तसल्लिया मुझे दे न कोई तसल्लिया ऐ शबे फिराक ये बे बसी একচল্লিশ বছৰ মূৰত গাইছোঁ এই গজলটো আজি দাদা মই আপোনাৰ কণ্ঠত আমি বহু অনুষ্ঠানত আপোনাৰ গজল শুনিছোঁ বিশেষকৈ আপোনাৰ কণ্ঠত এজন স্বনামধন্য ব্যক্তি গজল শুনি আমি সদায় আপ্লুত হওঁ সেইজন হৈছে নিশ্চয় আপুনিও গম পাইছে মহান আত্মা সংগীতৰ এজন পুৰুধা ব্যক্তি জগজিত সিং ডাঙৰীয়া দাদা ইমান সুন্দৰকৈ গজল আয়ত্ত কৰাৰ কৌশলটো আপুনি কেনেকৈ গ্ৰহণ কৰিলে নাই প্ৰথমতে মই অলপ তালিম লৈছিলোঁ বেনাৰসত শিবিৰ বেনাৰ্জী আণ্ডাৰত তো তাৰপিছত মই নিজেই আয়ত্ত কৰিছোঁ প্লাছ বেলেগ বেলেগ প্ৰখ্যাত গজল গায়ক যেনে তলাজ মাহমুদ বেগম আখতাৰ তেওঁলোকৰ জগজিত সিং তেওঁলোকৰ ৰেকৰ্ডবিলাক শুনিছিলোঁ শুনি শুনি তাৰপিছত মই নিজেই তেওঁলোকৰ মানে তেওঁলোকৰ কণ্ঠ প্লাছ তেওঁলোকে যিটো ষ্টাইলত গায় সেনেকৈয়ে মই নিজৰ মানে ডেভেলপ কৰোঁ যিমান পাৰোঁ আৰু গজল এটা গোৱাৰ শৈলীটো গায়কীটো উচ্চাৰণৰ পৰা গজলটো এনেকুৱা এটা অভিব্যক্তি আছে অতি সূক্ষ্ম অভিব্যক্তিবিলাক আপুনি প্ৰকট কৰিব লাগিব কাৰণ সকলো গীতৰ এটা নিজস্ব ষ্টাইল থাকে এটা বিশেষ বৈশিষ্ট্যতা থাকে কিন্তু তাৰ মাজতে আমি অতি সাধাৰণ শ্ৰোতা দৰ্শক হিচাপে অনুভৱ কৰোঁ যেতিয়া এজন শিল্পীয়ে এজি গজল পৰিৱেশন কৰে ইমান বেছি ইনভল্ভ হৈ গায় আৰু সেই গায়কজনৰ যিটো প্ৰকাশভংগী আৰু তেওঁৰ যিটো গায়কী সেই গায়কীটোৱে দৰ্শকসকলে এখন বেলেগ পৃথিৱীলৈ গুচি যায় দাদা আপুনি যেতিয়া প্ৰথম বাণীবদ্ধ কৰিছিল 1988 1988 চনত সেই বাণীবদ্ধ আপোনাৰ কোনটো এইচ এম বিৰ পৰা হৈছিল নে মানে এইচ এম বিয়ে কৰাৰ কথা আছিলে এইটো মানে সুধাকান্ত ডক্টৰ ভূপেন হাজৰিকাই এইচ এম বিৰ লগত মানে মোক সেই কিন্তু কিবা কাৰণত নহ'লগৈ চ' মিউজিক মেকাৰ্ছে কৰিলে হয় সেই সময়ত মিউজিক মেকাৰ্ছ অত্যন্ত হৈ আছিলে আৰু মানে এই গোটেই প্ৰথম মানে মানে ডক্টৰ ভূপেন হাজৰিকাৰ তেখেতে মোক যথেষ্ট এনকাৰেজ কৰিছিল মানে এই এলবামটো কৰিবৰ কাৰণে আৰু পিছত তেওঁ নিজেও এলবামটো ইনগ্ৰেট কৰিলে মোৰ 1989 তাৰে এটি গজল গাবই আছোঁ জনাব শ্বহীদ ৰহে লিখা এই গজল তেৰী তাৰিফ কৰতে হে তো ইছমে ক্যা বুৰাই হে ৰোমেণ্টিক গজল মানে এইটো ৰোমেন্স আৰু গজলৰ মিনিঙে হৈছে প্ৰেমালাপ কনভাৰ্চেশ্যন উইথ ইউৰ বিলভেড যিটো কয় আৰু চ' খুব ধুনীয়া গজল তেৰি তাৰিফ কৰতে হে তো ইছমে ক্যা বুৰাই হে तेरी तारीफ करते हैं तो इसमें क्या बुराई है खुदा ने अपने हाथों से खुदा ने अपने हाथों से तेरी सूरत बनाई है तेरी तारीफ करते हैं तो इसमें क्या बुराई है
तेरे गेसु तेरे अबरू तेरी आँखें ये लब तेरे पाम पसाधनी मापा गमरे गसरे निसधरी रे सगरे मगधा मरे निगरे सा तेरे गेसु तेरे अबरू तेरी आँखें ये लब तेरे जो दिल को लुट के जागे वो तेरी दिल रुवाही है जो दिल को लुट के जागे वो तेरी दिल रुवाही है खुदा ने अपने हाथों से तेरी सूरत बनाई है तेरी तारीफ करते हैं तो इसमें क्या बुराई है সুন্দৰ অভিব্যক্তি খুব ভাল লাগিল মোৰ এইখিনিতে মোৰ এখন চিঠি মই আছিলে আপোনালৈ এজন বৰেণ্য ব্যক্তিয়ে লিখা এই চিঠিখন মই দৰ্শকসকলে পঢ়ি শুনাব খুজিছোঁ অতি মৰমৰ অনিৰ্বাণ তোমাৰ সৈতে ইউৰোপ ভ্ৰমণ কৰি একেলগে হাজাৰ হাজাৰ শ্ৰোতাক সম্বোধন কৰি বৰ ভাল লাগিল তুমি মোৰ সৈতে যোগাযোগ ৰাখিবা তোমাৰ গীতৰ অভ্যাস ৰাখিবা তোমাৰ সংগীত সাধনা সফল হৈছে আৰু হ'বই মোৰ শুভকামনা আৰু এই চিঠিখনে আছে সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ হয় ভূপেন হাজৰিকাদেৱে এই চিঠিখন আপোনালৈ কেতিয়া লিখিছিল আৰু এইখন আমি জনাত এখন এমষ্টাৰডামৰ পৰা লিখিছিল আৰু আমি জনাত সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ লগত আপুনি এটা ইউৰোপ টুৰ কৰিছিল হয় অতি স্মৰণীয় হয় এইটো আমি 2000 চনত গৈছিলোঁ ইউৰোপৰ 5খন দেশত আমি গীত পৰিৱেশন কৰিছিলোঁ আৰু যথেষ্ট ৰাইজৰ সঁহাৰি পাইছিলোঁ আৰু এটা কথা মোৰ মই মানে ক'বই লাগিব যে তেখেতৰ জনপ্ৰিয়তা মানে মই বাহিৰত যিটো দেখিলোঁ মানে মানুহবিলাকে তেখেতক যিমান শ্ৰদ্ধা কৰে মানে নেদেখিলে ভাবিব নোৱাৰে মানে অকল ভাৰতীয় নাগৰিক বুলিয়ে নকওঁ ধৰক বাংলাদেশৰ বা বেলেগ পাকিস্তানৰ তেওঁলোকেও তেওঁক যিধৰণে আঁকোৱালি লৈছিল তেখেতৰ গীত গাওঁতে মানে মই নিজ চকুৰে দেখা পাইছিলোঁ আৰু মই ভাবিব নোৱাৰোঁ তেখেতৰ মানে জনপ্ৰিয়তা মানে তেতিয়া তেওঁৰ সৈতে মানে কেইবাটাও ডুৱেট একেলগে গাইছিলোঁ দুৱেটৰ কণ্ঠত গাইছিলোঁ ধৰক বিস্তাৰ হে আপাৰ তাৰপিছত মানুষ মানুষে জন্যে উই এন দ্য চেইম বোট ব্ৰাদাৰ তাৰপিছত আৰু বোলছবিটি গীত আছিলে নেনো মে দৰ্পণ দৰ্পণ মে কুই এইবিলাক গীত আমি দুৱেটৰ কণ্ঠত তেখেতলৈ গাইছিলোঁ আৰু তেখেতক ৰাইজে অনুৰোধো কৰিছিলে আৰু চ' তেখেতৰ লগত গোৱা এটি মই গীত তেখেতৰ অতি জনপ্ৰিয় গীত সকলোৱে জানে বিস্তাৰ বিস্তীৰ্ণ পাৰৰে সেইটো অকণমান তেখেতৰ যিহেতু গাইছিল অকণমান তেখেতক আজি শ্ৰদ্ধাঞ্জলি জনাই তেখেতক হেৰি কৰি মই গাব ওলাইছোঁ আৰু বিস্তাৰ হে অপাৰ প্ৰজা দোনো পাৰ কৰি হাহাকাৰ নিঃশব্দ সদা ও গংগা তুম ও গংগা বহতি হো ক্যোঁ विस्तार है अपार प्रजा दोनों पार करे हाहाकार निःशब्द सदा ओ गंगा तुम ओ गंगा बहती हो क्यों नैतिकता नष्ट हुई मानवता भ्रष्ट हुई निर्लज्ज भाव से बहती हो क्यों इतिहास की पुकार करी हुंकार ओ गंगा की धार निर्बल जन को सबल संग्रामी समग्रोगामी बनाती नहीं हो क्यों विस्तीर्ण पारोरे অসংখ্য জনরে হাহাকার শুনিও নিঃশব্দে নীরবে বুঢ়ালুই তুমি বুঢ়ালু হুয়া কিয়
আৰু এইটো কথা আমি আৰু ক'ব যে যেতিয়া এই গীতটি আমি পৰিৱেশন কৰিছিলোঁ তাৰপিছত তেখেতক অডিয়েন্সে মানে মানে ষ্টেণ্ডিং অভিশ্যন দিছিলে তেখেতক। এইটো এমষ্টাৰডামত প্ৰগ্ৰামটো হৈছিলে, বেলজিয়ামত হৈছিলে, ব্ৰাছেলছত হৈছিলে। সো আর তেতিয়া মই তেখেতৰ মানে যিটো মানুহলৈকে তেওঁক যেনেকে হেৰি কৰি আকোৱালি লৈছে প্লাছ তেওঁক যেনেকে ধৰি বা সেই তেতিয়া মই সঁচাই অভিভূত হৈছিলোঁ তেখেতৰ জনপ্ৰিয়তা। আৰু সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাই যেতিয়া গীত গায় গীতৰ মাজে মাজে তেওঁ খুব ভাল লগা কথা কৈছে, কথা বহুত তেখেত তাৰ মাজত কথা কৈছে। তেওঁ মানে খুব মানে খুব কিছুমান হিউমৰো কৰিছিল তেখেতে আৰু মানুহলৈ খুব এনজয় কৰিছিল তেখেতৰ কথাবিলাকত। বেংগলী বেংগলী কৈছিলে আৰু বাংলাদেশীবিলাক আছিলে, তেওঁলোকতো একদম পাগলৰ নিচিনা আছিলে। এজন বাংলাদেশী আহি মোক কৈছে যে তেওঁক হাতত চুই মানে কৈছে অনিৰ্বাণ আমাৰ জীৱনটা ধন্য হৈ গ'ল, মানে মোক আৰু লাইফত একো নালাগে আৰু সঁচাকৈ। আৰু সোধা কিন্তু ডক্টৰ ভূপেন হাজৰিকা সেইজন এজন ব্যক্তি যিজন ব্যক্তিয়ে অতি সহজভাৱে সাধাৰণভাৱে জীৱনৰ মূল্যবোধৰ কথাবিলাক তেওঁ কৈ গৈছিলে। আৰু সোধাকণ্ঠৰ দাদা, আপুনি এজন অতি বৰেণ্য এজন শিল্পী আৰু এটা শিল্প সত্তাৰে আপুনি মাতৃগৰ্ভত থকাৰ পৰা আপুনি এটা শিল্প সত্তা আপুনি লাভ কৰিছে, কাৰণ আপোনাৰ মাতৃ এগৰাকী স্বনামধন্য নাৰী। কিন্তু এজন বৰেণ্য শিল্পীৰ লগত যেতিয়া থকা যায় তেতিয়া কি শিকা যায়, কেনেধৰণে শিকা যায়, আপুনি নিজেও যিহেতু এজন হয় নাই তাৰপৰা মানে তেখেতৰ লগত মই সান্নিধ্য যিটো এনেই তেখেতকতো মই সৰুৰ পৰাই পাইছিলোঁ, যে আমাৰ এটা ধৰক মানে ঘৰুৱা সম্পৰ্ক এটা আছিলে আৰু মাৰ লগত তেখেত দুৱেটো গাইছিলে মানে সেই ফিফটিজতে ধৰক, সেনেকৈও আমাৰ লগত ঘৰত অহা যোৱা আছিলে সেনেকুৱা। চ' তেখেতৰ সান্নিধ্যত তাৰপিছত মই যেতিয়া ডাঙৰ তেতিয়া মোক তেখেত মোৰ গানটো যেতিয়া ইনভাইট কৰিলে এলবামখন আৰু তাৰপিছত যেতিয়া ইউৰোপলৈ গ'লোঁ তেতিয়া তেখেতৰ পৰা বহুত কথাই শিকিলোঁ, মানে তেওঁৰ মানুহৰ লগত সম্পৰ্কটো কেনেকৈ ৰাখে ধৰক আৰু কিমান সহজ সৰল তেখেতৰ মানে, ইমান বৰেণ্য শিল্পী কিন্তু বাই নেচাৰ ইমান সহজ সৰল, মানে সেইটো সেইটোৱে শিকিলোঁ যে মানুহ মানে অহংকাৰী সেই হ'ব নালাগে, খুব সহজ সৰল সেইটোৱে মানুহৰ মানে সেইটো মানে সেইটো 2002 2002 আপুনি হাউচ অফ লর্ডছত ব্ৰিটিছ পাৰ্লিয়ামেণ্টত গাইছিলোঁ হয় হয়। আৰু আমি জনা যতটো সম্ভৱ আপুনিয়ে প্ৰথম প্ৰথম অসমীয়া হয়, এইটো এটা বিৰল অভিজ্ঞতা আপোনাৰ জীৱনত হয়। তেতিয়া আপুনি কোনটো গীত গাইছিল আৰু কেনেধৰণৰ এটা পৰিৱেশৰ পাইছিলে? 2002 চনত হঠাৎ খবৰ আহিলে যে হাউচ অফ লৰ্ডছ ব্ৰিটিছ পাৰ্লিয়ামেণ্টত গীত পৰিৱেশন কৰিব লাগে, তাৰপৰা চিঠি আহিলে মানে তাৰ NRIবিলাকে অৰ্গেনাইজ কৰিছিলে। চ' অকণ নাৰ্ভাছো হৈছিল তথাপিও সাহস এটা হৈছিল যেন 2002 চন যেতিয়া গ'লোঁ ভূপেন মামাৰ লগত, ভূপেন মামা বুলিয়েই মাতিছিলোঁ আৰু হয়। চ' সেইটো হিচাপে 2002 চনত গ'লোঁ হাউচ অফ লৰ্ডছ, তাত গালোঁ। তাত মই মানে ভাৰতৰ বিভিন্ন ফ'ক ছং তাত পৰিৱেশন কৰিছোঁ গজল গোৱাৰ বাহিৰেও, তাত অসমীয়া গানো গাইছিলোঁ মই, পকা ধানৰ মাজে মাজে সৰু সৰু আইলেণ্ড গাইছিলোঁ এনেকৈ। এইটো বেলেগ ধৰণৰ এটা মোৰ অভিজ্ঞতা হৈছিলে আৰু, মানে খুব নাৰ্ভাছ হৈছিলোঁ কাৰণ গোটেই মানে নন ৰেচিডেণ্ট ইণ্ডিয়ানছ আৰু ব্ৰিটিছ অডিয়েঞ্চো আছিলে, প্ৰকাণ্ড অডিটৰিয়াম তাত, মানে খুব যদিও খুব ডিচিপ্লিন আৰু। তাৰপিছত আৰু এনেকৈ বিভিন্ন ধৰণৰ গীত গাইছিলোঁ, তাৰ মাজত তাৰ এটা মোক অনুৰোধ কৰিছিলে পাঞ্জাৱী, তেওঁলোকৰ তাত লণ্ডনত থকা যিখিনি প্ৰৱাসী পাঞ্জাৱীসকল আছিলে তেওঁলোকে এটা মোক কৈছে যে অনিৰ্বাণ জি প্লিজ ছিং ওৱান পাঞ্জাৱী ছং। তেখেতে বাকীটো গজল গালোঁ অসমীয়া বা হিন্দী ফ'ক ছং গালোঁ, তেতিয়া তেওঁ তেতিয়া এটা মই পাঞ্জাৱী গীত গাইছিলোঁ, সাধাৰণতে মানে গোৱা নহয় কাৰণে গাজি গাব ওলাইছে। কেৱল সিঙে লিখা এইটো পাঞ্জাৱী গীত। আৰু তেওঁলোকে হাত চাপৰি দি মোক সঁহাৰি জনাইছিলে। তেনু সামনে বিঠা কে তসবীৰ মে বনাৱা, তেনু সামনে বিঠা কে तस्वीर मैं बनावा, दिल कर दा है मेरा तनु तक दा ही जावा, तनु सामने बिठा के तस्वीर मैं बनावा, दिल कर दा है मेरा तनु तक दा ही जावा, तनु सामने बिठा के। तेरे बुलने दो पत्थर गुलाब दे, खुले सफे जीवे कवि दी किताब दे, तेरे बुलने दो पत्थर गुलाब दे, खुले सफे
जीवे कवि दी किताब दे बोल कुन नालो मिठे तेरे कदे ना पुलावा बोल कुन नालो मिठे तेरे कदे ना पुलावा दिल करदा है मेरा तनु तक दा ही जावा तेनु सामने बिठा के तेनु तक तक जदो थक जावांगा तेरे दिल बिच ओदो बस जावांगा तेनु तक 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 तेनु तक तक जदो थक जावांगा तेरे दिल बिच ओदो बस जावांगा दोहा जिस्मा दी साजी एक जिदरी बनावा दोहा जिस्मा दी साजी एक जिदरी बनावा दिल करदा है मेरा तनु तक दा ही जावा तेनु सामने बिठा के तस्वीर मैं बनावा दिल करदा है मेरा तनु तक दा ही जावा तनु तक दा ही जावा স্বনামধন্য সংগীত শিল্পী যাক আমি খুব ভাল পাওঁ কৈ শেষ কৰিব নোৱাৰি সেইজন ব্যক্তিৰ কথা তেখেতলৈ বৰকৈ মনত পৰে আৰু তেখেতক আপোনাৰ চাগে আপোনাৰ বাবে অতি শ্ৰদ্ধেয় ব্যক্তি আৰু সেইজন হৈছে তেখেতৰ নামৰ আগত প্ৰয়াত শব্দটো ক'বৰ ইচ্ছা নাযায় জগজিৎ সিং ডাঙৰীয়া আপুনি তেখেতক কেনেধৰণে লগ পাইছে তেখেতৰ সাংগীতিক জীৱনে আপোনাৰ সাংগীতিক জীৱনত কেনেধৰণে প্ৰভাৱান্বিত কৰিছে তেখেতৰ সাংগীতিক জীৱনটো মোৰ যথেষ্ট প্ৰভাৱ মোৰ জীৱনত পৰিছে কাৰণ মই প্ৰথম মোৰ যেতিয়া মই তেওঁৰ ৰেকৰ্ড শুনিছিলোঁ প্ৰথম তেতিয়াৰ পৰা মই বেলেগ ধৰণৰ এটা মোৰ এট্ৰেকশ্যন এটা আহিছিলে মানে তেওঁৰ ভইচৰ প্ৰতি বা তেওঁৰ গজলৰ প্ৰতি তাৰপিছত মই তেখেতকেই ফ'ল' কৰা হ'লোঁ পিছত মানে তেওঁৰ গজলবিলাক মানে কথাবিলাকো ইমান সুন্দৰ কথা ইমান সুন্দৰ সুৰ ভাবিব নোৱাৰি সেনেকৈয়ে ধৰক মই তেখেতৰ গজলবিলাক শুনি মই আগবাঢ়িছিলোঁ মোৰ ব্যক্তিগতভাৱে ব্যক্তিগতভাৱে মই বহুতবাৰ লগ পাইছোঁ মই যদিও তেওঁৰ ষ্টুডেণ্ট নাছিলোঁ কিন্তু ব্যক্তিগতভাৱে বহুতবাৰ লগ পাইছোঁ তেওঁক মই আৰু তেখেতে মোক যথেষ্ট অনুপ্ৰেৰণা যোগাইছিলে দাদা যিসকল বৰেণ্য ব্যক্তি আমি তেখেতসকলক কেতিয়াও লগ নাপাওঁ কিন্তু তেখেতসকলৰ বিষয়ে জানিবৰ মন যায় আমি তেখেতসকলক অনুষ্ঠানত গীত পৰিৱেশন কৰি থাকোঁতে দেখোঁ বা ৰাজহুৱাভাৱে দেখা পাওঁ কিন্তু ব্যক্তিগতভাৱে সেই মানুহজন কেনেকৈ কেনেকৈ কথা পাতে কেনেকৈ আন এজন শিল্পীক অনুপ্ৰাণিত কৰে মোৰ জানিব মন গৈছে হয় তেখেতো খুব সহজ ব্যক্তি আছিল তেখেত একদম চিম্পল সকলোৰে লগত মিলি থাকে তেওঁ কিন্তু তেখেতে আমি বাহিৰৰ পৰা মানে ভাবোঁ যে ইমান ডাঙৰ শিল্পী কেনেকৈ আমাৰ লগত ধৰক তেখেতৰ মিলিত হৈ আছে মানে সেই কথাবিলাকে বৰ আচৰিত লাগে ধৰক আমাৰ লগত একেলগে ধৰক মানে ধৰক অলপ সি মানে অকণ সেই ফুচুৰিৰ কথা পাতিছে ধৰক এই কৰিছে আকৌ এনেই ধৰক নিজৰ এইবিলাক কথা কৈছে কৈ কৈ মানে ভাবিব নাই একেজন ব্যক্তি যে জগজিৎ সিং মানে তেখেতে সেনেকৈ তেখেতে বহুতবাৰ লগ পাইছে আৰু তেখেতে মোক যথেষ্ট অনুপ্ৰেৰণা যোগাইছিলে আৰু মোক কৈছিলে যে সদায় মানে মানে লিৰিক্সবোৰ সদায় মানে ইম্পৰ্টেঞ্চটো দিবি সুৰ কৰোঁতে মানে তেখেত তেওঁ সদায় সেইটো প্ৰাধান্য দিছিল তাৰমানে মানে কথাখিনি ওপৰত সদায় মানে সেইটো ৰেচপেক্ট কৰিবি কথাখিনি সদায় আৰু সেই হিচাপে সুৰ কৰিবি আৰু এতিয়া তেখেতৰ এটি তেখেতৰ আজি খুব মনত পৰিছে মোৰ আৰু तुमको देखा तो ये ख्याल आया तुमको देखा तो ये ख्याल आया जिंदगी धूप तुम घना साया तुमको देखा तो ये ख्याल आज फिर दिल ने एक तमन्ना की आज फिर दिल ने
एक तमन्ना की, आज फिर दिल को हमने समझाया, आज फिर दिल को हमने समझाया। जिंदगी धूप तुम घना साया, तुमको देखा तो ये ख्याल आया। देखे तो आरती गीत अति प्रिय। होठों से छू लो तुम मेरा गीत अमर कर दो, बन जाओ मीत मेरे मेरी प्रीत अमर कर दो, होठों से छू लो तुम मेरा गीत अमर कर दो। आकाश का सोनापन मेरे तनहा मन में, पायल छनकाती तुम आ जाओ जीवन में। आकाश का सोनापन सुना सुना आकाश का सुनापन मेरे तनहा मन में, पायल छन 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 छन, पायल छन काती तुम आ जाओ जीवन में। सांसे देकर अपनी संगीत अमर कर दो, संगीत अमर कर दो, मेरा गीत अमर कर दो। দাদা এনেকুৱা লাগে আপুনি যেতিয়া জগজিৎ সিং দেৱৰ গীতবিলাক গাই আছে চকুমুদি অনুভৱ কৰিব পাৰি যেন তেখেতৰ এক সঁচাকৈ আপুনি উত্তৰাধিকাৰী সূত্ৰে এক গীত গোৱাৰ আয়ত্ব কৰিছে আপুনি, ইমান সুন্দৰকৈ আপুনি গীতখিনি গাইছে। আৰু বহুজন বিজ্ঞ ব্যক্তিক লগ পালে, গুণী জ্ঞানী ব্যক্তিক আপুনি জীৱনটোত লগ পালে, আপোনাৰ সাংগীতিক যাত্ৰাটোত লগ পালে, সকলোৰে কথা কৈ শেষ কৰিব নোৱাৰি। আচলতে আপোনালোক গুণীজনে আন এজন গুণীজনক জ্যেষ্ঠজনক লগ পালে সদায় তেওঁলোকৰ পৰা শিকে, তেখেতৰ পৰা শিকোঁ, কাৰণ আপুনি গুণীজন, আপোনাৰ মাজত এটা শিকাৰো মন আছে। সেইবাবে মই ভাবোঁ যে মোৰ মানে শিকাৰটো কোনো শেষ নাই। মই এতিয়া মই নিজকে এতিয়াও মানে ষ্টুডেণ্ট বুলিয়েই ভাবোঁ, মই সংগীতৰ এতিয়াও যেন মই ষ্টুডেণ্টে হৈ আছোঁ। নহয় দাদা, আচলতে সেইটোৱে ডাঙৰ কথা। আপুনি যেতিয়া অনুভৱ কৰিব পাৰে যে কাৰোবাৰ পৰা শিকিব পাৰি, তেতিয়াই আপোনাৰ যিটো সংগীতৰ ক্ষেত্ৰখনৰ যিটো নিপুণতা সেইটো বাঢ়ি গৈ থাকে। দাদা, আপুনি জীৱনত বহুকেইজন ব্যক্তি পালে, তাৰ ভিতৰত ৰাণাদাৰ সান্নিধ্য আপোনাৰ বাবে অতি গুৰুত্বপূৰ্ণ, জয়ন্ত হাজৰিকাদেৱৰ, তেখেতক কেনেকৈ লগ পাইছিলে আৰু তেখেতৰ সান্নিধ্যই আপোনাক কেনেকৈ উৎসাহিত কৰিছিলে? তেখেতক সান্নিধ্য মই এনেই সৰুৰ পৰাই তেখেতক পাইছোঁ, কাৰণ মোৰ মা যেতিয়া নিজে কণ্ঠশিল্পী, যে সৰুৰ পৰা তেওঁলোকৰ লগত এটা ঘৰুৱা আমাৰ সম্পৰ্ক আছিলে। ভূপেন মামা বুলি, ৰাণা মামা, ভূপেন মামা এনেকৈয়ে মাতিছিলোঁ। চ' সেনেকুৱা সম্পৰ্ক এটা আছিল, চ' এনেকুৱা ঘৰ অহা যোৱা আছিল। তাৰপিছত তেখেতৰ মানে গীতৰ ৰেকৰ্ডিং মোৰ চোৱা বহুত সৌভাগ্য হৈছিলে। 1972 চনত
ইয়াতে এটা অস্থায়ী ষ্টুডিঅ' এটা মানে ডক্টৰ ভূপেন হাজৰিকাৰ ইনিচিয়েটিভত HME এটা অস্থায়ী ষ্টুডিঅ' এটা পাণবজাৰত খুলিছিল কৰিছিলে কাৰণ সকলোৰে বহুত অসুবিধা আছিল কলিকাতালৈ যোৱাত টেম্পৰৰী এটা হেৰি কৰিছিলে তাত মানে বহুত সেইটো সময়ত বহুত মানে প্ৰখ্যাত শিল্পীৰ ৰেকৰ্ডিং চোৱাৰ মোৰ সৌভাগ্য হৈছিল ভূপেন হাজৰিকা জয়ন্ত হাজৰিকা খগেন মহন্ত বীৰেণ দত্ত মোৰ মা লক্ষ্য হীৰা দাস আদিকে ধৰি তেতিয়া ৰাণা মামাৰ মোৰ বহুতকেইটা গান আৰু সেইটো সময়ত মানে আৰু এটা কথা মই ক'ব পাহৰিলোঁ সেইটো সময়ত HME দুটি চিলড্ৰেন চং শিশুৰ দুটি গীত মানে তেওঁলোকে ৰেকৰ্ড কৰিছিলে সেই দিন কিন্তু মই গাইছিলোঁ আৰু সংগীত পৰিচালনা কৰিছে জয়ন্ত হাজৰিকাই সেইটো মানে মাৰ লগত মইও শিশুশিল্পী হিচাপে গাইছিলোঁ সেনেকৈ ৰাণা মামাই সংগীত পৰিচালনা কৰিছিল আৰু সেই সূত্ৰে সেইটো সময়ত মানে বহুত গীত ৰেকৰ্ডিং সময়ত তেখেতৰ কেইবাটাও গীত মা মই ৰূপালী জোনাক নিবিড় বনে যে মাতিছে যা মন চাতকৰ কণ্ঠত তাৰপিছত জিৰি জিৰি নিজৰ হাতে যে এই গীতবোৰ মই তেখেতৰ লাইভ ৰেকৰ্ডিং দেখিছিলোঁ মানে একদম ষ্টুডিঅ'ত তেওঁ গাই থকা দেখিছিলোঁ কি মেজাজত তেখেতে গাইছিলে মানে এতিয়াও চকুৰ আগত ভাঙি আছে মানে কথাবোৰ মানে দৃশ্যবোৰ আৰু এই তেখেতৰ সেই গীতৰ ৰেকৰ্ডিংবিলাক দেখিছিলোঁ তাৰ এটি গীত মই গাব ওলাইছোঁ জিৰি জিৰি নিজৰ হাতে যিটো জিৰি জিৰি যে নিজৰ হাতে যে কোনো তোমাৰ যে মিঠা মাতে যে শেৱালিৰে যে সুবাসতে যে পাওঁ তোমাৰ যে সুৰভিকে যে ৰদালিতে জোনাকতে দেখোঁ তোমাক কত ৰূপতে ৰদালিতে জোনাকতে দেখোঁ তোমাক কত ৰূপতে জিৰি জিৰি যে নিজৰাতে যে ও নিবিড় কিনো মায়াৰে গভীৰ কিনো প্ৰেমেৰে শ্যামল বন ছায়াৰে মুদিৰ কিনো সুখমাৰে মহিলা যে মোক মহিলা যে মোক জিৰি জিৰি যে নিজৰাতে যে কোনো তোমাৰ যে মিঠামাতে যে হৃদয়তে জীৱনৰে মন্ত্ৰ দিলাহি কত সুৰতে ও অজানা কোন ত্ৰিখাৰে হিয়াৰ সৰ্বস্বৰে নৱ অংগীকাৰেৰে তোমাৰ শুভ কামনাতে নিবেদিলো মোহনীয়া যে মৰমৰে যে অপৰূপা এই দেখনুৰে যে অপৰূপা এই দেখনুৰে যে ধৰক খুব ভাল লাগিল আচলতে আপোনাৰ দৰে মোৰ চকুৰ আগত গোটেই দৃশ্যটো ভাঙি আছে মানে অকণ ইমোশ্যনেল হৈ গৈছে সঁচাকৈ এইসকল ব্যক্তিৰ সান্নিধ্য যি লাভ কৰে সেইসকল সঁচাকৈ সৌভাগ্যৱান আৰু আপুনি এনে বৰেণ্য শিল্পীসকলক লগ পালে সেইবাবে আপুনি আপোনাৰ পিছৰ জীৱনটোত ৰাণা দাক লগ শৈশৱতে লগ পাইছিল তাৰ পাছৰ জীৱনটোত আপোনাৰ পাৰ হৈ অহা জীৱনটোত সুধা কণ্ঠদেৱক লগ পালে আপুনি জগদীপ সিং দেৱক লগ পালে গজলৰ তেখেতে এজন সম্ৰাট সম্ৰাট সেইবাবে হয়তো আপুনি খুব একনিষ্ঠ সাধনাৰে খুব সুন্দৰকৈ আপোনাৰ যাত্ৰাটোক আপুনি অব্যাহত ৰাখিছে আৰু সেইবাবে আৰু তাৰে পৰিণামস্বৰূপে আমি আমাৰ শ্ৰদ্ধাৰ শিল্পী অনিৰ্বাণ দাসদেৱক আমি পালোঁ ইমান সুন্দৰ আপোনাৰ সংগীতৰ চৰ্চা আৰু ইমান সুন্দৰ আপোনাৰ উচ্চাৰণ প্ৰত্যেকটো গীতৰ মাজেৰে আচলতে আমি এখন সাংঘাতিক অনুভৱৰ পৃথিৱীলৈ গুচি যাওঁ
আর সেইকাৰণে আপোনাক আমাৰ খুব ভাল লাগে আৰু ইমান ধুনীয়াকৈ আপুনি ইমান এটা সন্মানীয় পদবীত থকাৰ পাছতো যে আপুনি এতিয়া পলিউশ্যন কণ্ট্ৰল বৰ্ডত এডিশ্যনেল চিফ ইঞ্জিনিয়াৰ দৰে ইমান সন্মানীয় ইমান দায়িত্বশীল পদত থকাৰ পাছতো আপুনি সৰ্বসাধাৰণৰ মাজৰ সংগীত শিল্পী হিচাপে ইমান ধুনীয়াকৈ বিলীন হৈ গৈছে সেয়া আমাৰ কাৰণে খুব গৌৰৱৰ কথা। দাদা আজি দৰ্শকসকল আমাৰ ইচ্ছা নথকা স্বত্বেও আমি অনুষ্ঠানটো সামৰি মাৰিবৰ সময় হ'ল। আশা ৰাখিছোঁ আমাৰ এই নিমন্ত্ৰণ ৰক্ষা কৰি আমাৰ শ্ৰদ্ধাৰ শিল্পীজন পৰৱৰ্তী সময়ত আমাৰ অনুষ্ঠানলৈ আকৌ আহিব। দাদা আপোনাক সুস্বাস্থ্য কামনা কৰিলোঁ, এটা খুব সুন্দৰ খুব দীঘল সাংগীতিক যাত্ৰা কামনা কৰিলোঁ। ধন্যবাদ, বহুত ধন্যবাদ, বহুত ধন্যবাদ। Welcome to Spectrum Med Ventures, an institution committed towards excellence in IITJ, NEET, AIIMS and boards preparation. We offer courses for classes 11 and 12, repeaters and pre-foundation. We have a team blended with youth and experience dedicated in nurturing young talents of Northeast. The administrative team maintains a special care unit for each and every student. We provide in-house hostel facilities. 4 years of hard work, constant dedication and support from my team, parents and teachers have helped me to start an educational revolution in Assam. Every year we have dominated in the results of NEET 2019 and JEE 2019 and is not an exception. This time, more than 55 selections have taken place out of 112 students, with Vasana Talukdar being the highest with 643 marks. Best team, best teachers and the entire dedication has helped us to grow to become the fastest coaching institute in Assam. Welcome to Illumis Clinic. Look good, feel better. Illumis Clinic is Guwahati's first state-of-the-art aesthetic clinic located in the heart of Guwahati at ABC. Our services include cool sculpting, Exilis Elite, Botox and filler treatment, thread lifts, lasers and medifacials. Illumis Clinic was founded by Dr. Reema Das Malik in 2015 with the encouragement of her father-in-law, late Bimal Chandra Malik, and husband Dr. Saikat Malik, a laparoscopic surgeon himself at Narayana Hospital, Guwahati. Dr. Reema is a pioneer in bringing new technologies in the field of aesthetics in Northeast. She is a visiting faculty at Institute of Laser and Aesthetic Medicine, New Delhi, and Allergan Medical Institute, Singapore. She has attended numerous trainings, seminars, conferences and workshops both in India and outside in the areas of aesthetics and cosmetology. She is the recipient of Dynamic Women Entrepreneur of the Year, Mumbai in 2016, Breakthrough Innovation in Modern Aesthetics and Skincare Practice, Mumbai in 2017, and Women Achievers Award, Guwahati in 2018 for significant contribution in the field of aesthetics and cosmetology by TV18 Group. Dr. Reema has worked hard to spread awareness about aesthetics across various industries and organizations in rural and urban areas in Northeast through organizing training programs and awareness campaigns. She has been the part of several talk shows in FM and news channels. She regularly writes articles in newspapers and magazines. She is associated with many beauty pageants in Northeast. The team at Illumis Clinic is proud to celebrate its 5th anniversary with you.